अरे वही सर्वानंद, तूने तो मुझे हक करके तेरा तीर भी बना लिया। अरे मुझे क्या मिला है, सिर्फ 3 करोड़। अक्षय कुमार बड़क ब्रह्म पटिपट का चाटी माटी भेटी निमित्त रे আমার অসমখনক অগ্রাই লৈ যোৱাটো হৈছে আমাৰ মূল উদ্দেশ্য। আৰু আপুনি যদি মোক এনেকৈ এঘৰীয়া কৰে মই কলৈ যাম? তাৰ পাছত সীমা খোজা নাই, কৈ আছে যে মোক কিয় কাষা কৰিলো। আৰে ঐ শুনি আমাৰ, কাউখনি অতি শুনি গছৰে ভৰা, তল ভৰি ভৰি ফল ফুল লাগে, ক'ত পাওঁ তল হৰা। এইটো যদি আমাৰ শেফালি খানে কয়, ৱেল শুনি আমাৰ গাঁওখনি অতি শুনি গছৰে ভৰা, ডাল ভৰি ভলি ফল ফুল লাগে, কোট পাওঁ তল হৰা। ৱেল ৱেল কেমালে। আৰু এইটো যদি আমাৰ অক্ষয় কুমাৰে কয়, আৰে শুনি আমাৰ গাঁওখনি অতি শুনি গছৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে, কোট পাওঁ তল হৰা। শুনিছে তে কয়, শুনি আমাৰ গাঁওখনি অতি শুনি গছৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে, কোট পাওঁ তল হৰা। ৱেল আৰু এইটো যদি আমাৰ সন্দিলি পাৰে কয়, আৰে শুনি আমাৰ গাঁওখনি ধোনি গছৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে, ক'ত পাওঁ।